আজি আপুনি ঈদ খাব যায় নেকি? আগতে খাইছো, আজিকালি এভয়েড কৰোঁ। আজিকালি নাযায়, এভয়েড কৰোঁ। হয়, আজি আজান পীৰ আহি কিবা যদি ভাল কাম কৰিছে এইটো এটা কথা, কিন্তু আপুনি শ্ৰীমন্ত শংকৰৰ লগত এটা প্লেটফৰ্মত আপুনি আনিব নোৱাৰে। আপোনাৰ সেই বেগক লৈ কৰা এটা মন্তব্যই টিকেটৰ পৰা বঞ্চিত কৰি দিলে। কেতিয়াবা বনি লাগিলে, এক্সিডেণ্ট হ'লে কি কৰিব? ভাৰতবৰ্ষৰ ইতিহাস কেতিয়াও কবৰখানাৰ ইতিহাস হ'ব নোৱাৰে, তাজমহল ভাৰতবৰ্ষৰ ইতিহাস হ'ব নোৱাৰে। আপুনি ভাবেনি বাৰু তাজমহলটো নাইকিয়া কৰি দিব লাগে? চাওক, প্ৰপাৰ্টি হিচাপেতো নাইকিয়া কৰিব নালাগে, কাৰণ ইট ইজ নট এ চিম্বল অফ লাভ, ইট ইজ এ গ্ৰেভিয়াৰ। আপোনাৰ ধুবুৰীত ঘৰত তেওঁলোকে অসমীয়া পাতেনে? চৰ অঞ্চলত গ'লে তেওঁলোকে ঘৰত অসমীয়া পাতেনে? তেওঁলোকে অসমীয়া পৰম্পৰা, অসমীয়াৰ যিটো কালচাৰ তেওঁলোকে মেইনটেইন কৰিছেনে? আৰে খালি চেঞ্চাছত যদি নিজক অসমীয়া বুলি লিখি দিলে মাতৃভাষা, আৰু ডিঙিত এখন অসমীয়া গামোচা দি দিলে, সেইবুলিতো আৰু আপুনি অসমীয়া হ'ব নোৱাৰে। চৰ ডেভেলপমেণ্ট কি কৰিব? চৰ মানে কি? চৰটোতো চোৰ, চুৰি হৈ আছে তাতে। মোৰ যিটো ধাৰণা, একো নহ'লেও কমচে কম 250-300 crore ঘটনা আছে আপোনাৰ NRCত। আপুনি ছ'চিয়েল মিডিয়াত এক্টিভ নে? অলপ চলপ আছোঁ। ফেচবুকত কেতিয়াবা? কিমান ফলোৱাৰ্ছ আছে? নাজানো, মই দেখাওঁ। তথাপিও মই পোষ্টবোৰত কেনেকুৱা ৰেছপঞ্চ আহে? গালি বেছি আহে। শনিবাৰে নিশা 7:50 বজাত।